পানীৰ বিৰাট অসুবিধা, দূষিত পানী খাই আছোঁ। আজিলৈ কোনো ব্যৱস্থা হোৱা নাই। আৰু কেঞ্চাৰ বেমাৰৰ মন্ত্ৰী স্বাস্থ্যমন্ত্ৰীজনে কৈছিল যদিও পাপৰ ফলত হ'বলৈ, এইটো আচলতে নহয়, ইয়াক ভুল ধাৰণা। গতিকে চৰকাৰে বহু আঁচনি লৈছে, ইয়াৰ কাৰণে কোনো ব্যৱস্থা কিন্তু আজি আমি পোৱা নাই। এজন কৰ্কট ৰোগীৰ ভাষ্য এয়া। হিমন্ত বিশ্ব শৰ্মাই কৈছিল কৰ্কট ৰোগ পাপৰ ফল, কিন্তু আজি আমি দেখুৱাম এনে এখন গাঁও যিখন গাঁৱত আছে সহস্ৰাধিক কৰ্কট ৰোগ। নলবাৰী এখন গাঁও, চহৰৰ পৰা কিছু নিলগৰ এই গাঁওখন। এই গাঁওখনৰ নাম এক নম্বৰ বালিতাৰা। এই গাঁওখনত অভিনৱ ঘটনা সংঘটিত হৈছে। সমগ্ৰ গাঁওখনত এতিয়া ভয়ানক ৰূপত বিয়পিছে কৰ্কট ৰোগ। আমাৰ সাংবাদিক গৈছিল গাঁওখনলৈ, গাঁওখনত গৈ হতবাক, অজস্ৰ কৰ্কট ৰোগী আছে এইখন গাঁৱত। মোৰ নাম শ্ৰী ভৱন কলিতা। মোৰ অক্টোবৰ এক তাৰিখৰ পৰাই ধৰা পৰিছে আক্ৰান্ত ৰোগত। এতিয়া বৰ্তমান চিকিৎসা চলিছে, কিন্তু চৰকাৰৰ পৰা একো পোৱা নাই। নিজে যি পাৰোঁ সেইটোকে চলি আছোঁ আৰু, বেচা কিনা কৰি বেচা কিনা কৰি। প্ৰতিটো পৰিয়ালতে আছে কৰ্কট ৰোগী, ঘৰে ঘৰে বিয়পিছে কৰ্কট ৰোগ। কিন্তু কিয় বিয়পিছে কৰ্কট ৰোগ কোনেও নাজানে। বৰ্তমান বালিতাৰ গাঁৱত মুঠতে বহুতৰো আছেই, প্ৰতিটো পৰিয়ালতে প্ৰায় এটা পাৰিয়ে। এই মহিলাগৰাকীক মন কৰক, অতি কম বয়সতে স্বামীক হেৰুৱাবলগীয়া হৈছে মহিলাগৰাকীয়ে, ইয়াৰ কাৰণ কৰ্কট ৰোগ। তেখেতৰ নাম দিৱস কলিতা আছিল, দেহ শিক্ষক আছিল তেখেত। কি ক'ব, এই অঞ্চলটোৰ ৰাইজক খেদি ফুৰিছে প্ৰতিটো পৰিয়ালতে। সকলোৱে আতংকত ভুগি আছে, কাৰ কেতিয়া কি হয় কোনে জানে। আজি এটা কালি এটা সেনেকৈ ওলাই আছে ৰোগী, কেঞ্চাৰ ৰোগী ওলাই আছে। চবৰে ভয় সোমাই গৈছে, কি হয়, পানী খাবলৈ ভয় কৰিছে। পানী নাখালে কি খায়, সেই পানীও খাব লাগিব। বহুতে কৈছে পানীৰ কাৰণে হোৱা বুলি কৈছে। হয়, বহুতে কৈছে পানীৰ কাৰণে হোৱা বুলি। পানী চাইও গৈছে, পৰীক্ষাও কৰি গৈছে, আৰ্চেনিক থকা বুলি কৈছে, ফৰাত থকা বুলি কৈছে, ৰঙা চিন দিও গৈছে, কিন্তু উপায় নাই, সেই পানী আমি খায়েই থাকিব লগা হৈছে। যোৱা তিনিটা বছৰত সৰু গাঁওখনত কমেও 25 লোকৰ কৰ্কট ৰোগত মৃত্যু হৈছে। পৰা ধৰিলে বহু বছৰ আগৰ পৰা ধৰিলে হ'ব, কিন্তু আজি 3 বছৰমানৰ পৰা প্ৰায় 25 হৈছে আৰু। আৰু কিমান প্ৰতিটো পৰিয়ালতে হোৱা বুলি ক'ব খোজে? প্ৰতিটো পৰিয়ালত প্ৰায় সেনেকুৱাই ক'ব পাৰি। দুখজনক অৱস্থাৰ মাজত আছে এই গাঁওবাসী। এক নম্বৰ বালিতাৰা গাঁৱৰ সৰহসংখ্যক পৰিয়ালতে এতিয়া প্ৰতি মুহূৰ্ততে কেঞ্চাৰ দুৰাৰোগ্য কেঞ্চাৰ ৰোগৰ আতংকই বিৰাজ কৰিছে, আতংকই খেদি ফুৰিছে এইসকল লোকক। আমি গাঁওখনত অজস্ৰ পৰিয়াল পাইছিলোঁ, যি পৰিয়ালৰ এজন নহয় এজন সদস্য কৰ্কট ৰোগত আক্ৰান্ত। দীপক কলিতা, তাৰ ভৰিত আমাৰ কিবা ঘাঁহৰ দৰে এনে হেৰি হৈ বেমাৰ হৈ পিছত কেঞ্চাৰ চিন্তাকি হ'ল। মই চেন্নাইক নিলোঁ, তাৰপৰা গুৱাহাটীত বহুতো চিকিৎসা কৰি কোনো ফল নাপালোঁ। আৰু আমি আৰু কি হেৰি কৰিলোঁ, আমাৰ কোনো নাহি আহিছিল আঠজনৰ হেৰি মানুহ, ওপৰত চাকৰি গৈছিল, বটানী বিভাগৰ ছাবজেক্ট টিচাৰ আছিল। কিন্তু এই গাঁওখনত ভয়ানক ৰূপত কৰ্কট ৰোগ কিয় হৈছে, কৰ্কট ৰোগৰ বাবে দায়ী কোন? আমি আৰু কি কৰিম, চকৰে কৰিব লাগিব। এইটো অঞ্চলত আমাৰ হয় বৃহৎ বালিতাৰা অঞ্চলত, প্ৰায় ঘৰে ঘৰে কেঞ্চাৰ বেমাৰ এইটো মানে সহ্যগত ভূত হৈ আছে। আৰু কোনো ধৰণৰ চিকিৎসা, চৰকাৰী চিকিৎসাও পোৱা নাই, সেই যন্ত্ৰণাত কক বগাই আছে। দুখ লাগে, দুখৰ বিষয়, প্ৰতিঘৰ মানুহৰে এজন নহয় এজন আক্ৰান্ত হৈছে। ৰাজ্য চৰকাৰে এই গাঁওখন সংক্ৰান্তত গৱেষণা কৰাটো প্ৰয়োজন, অন্যথা বৃহৎ হাৰত গাঁওবাসীৰ মৃত্যু হ'ব। নলবাৰীৰ পৰা মুজিবুৰ ৰহমান, DY365। আৰু ব্ৰেকিং নিউজত এইখিনিতে সময় হৈছে এক চমু বিৰতিৰ। বিৰতিৰ পিছত বাতৰিৰ পৰৱৰ্তী অংশ লৈ আহিব নীলাক্ষী।